মণ্ডপমত ইতিমধ্যে দিল্লীত যি আচলতে দেশৰ ভাৰতীয় জনতা পাৰ্টিৰ যিসকল শীৰ্ষ নেতৃত্ব জিলাসমূহৰ পৰা যিসমূহ প্ৰতিনিধি বিধায়ক সাংসদ মুখ্যমন্ত্ৰীকে ধৰি বিভিন্নজনৰ তেওঁলোকৰ দলীয় উচ্চপদস্থ কৰ্মকৰ্তাক লৈ দিল্লীত যি দুদিনীয়া বৈঠকৰ পিছত অধিক আগ্ৰাসী ৰূপত দেখা গৈছে ভাৰতীয় জনতা পাৰ্টি। ইতিমধ্যে তেওঁলোকে ৰাজ্যত আৰম্ভ কৰিছে প্ৰাক নিৰ্বাচনী কুচকাবাজ আৰু ইতিমধ্যে লোকসভা নিৰ্বাচনৰ আচলতে ৰণদণ্ডী বজাৰ সমাগত আৰু তেনে পৰিপ্ৰেক্ষিতত ধেমাজিৰ অলিয়ে গলিয়ে ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে আৰম্ভ কৰিছে লোকসভা নিৰ্বাচনী কুচকাবাজ। আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ ৰাজহুৱা প্ৰেক্ষাগৃহত। ইতিমধ্যে ধেমাজি সমষ্টিভিত্তিক যি বুথ স্তৰৰ তেওঁলোকৰ সন্মিলন, তেওঁলোকৰ কৰ্মকৰ্তাসকলৈ ইতিমধ্যে ধেমাজি ৰাজহুৱা প্ৰেক্ষাগৃহত আজি যিহেতু কেইবাঘণ্টাজোৰা তেওঁলোকৰ দলীয় সভা অনুষ্ঠিত হৈছে, এই সভাত উপস্থিত আছে সাংসদ প্ৰদান বৰুৱা, ধেমাজি সমষ্টিৰ স্থানীয় বিধায়ক তথা শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু, জিলা সভানেত্ৰী ৰূপা কামানকে ধৰি বিভিন্ন তেওঁলোকৰ ধেমাজি সমষ্টিৰ বুথৰ বিষয়ববীয়াসকল উপস্থিত আছে, মণ্ডলৰ সভাপতিসকল উপস্থিত আছে। আৰু এই মুহূৰ্তত আমি যিহেতু লোকসভা নিৰ্বাচন সমাগত, তেনে ক্ষেত্ৰত সাংগঠনিক যি তৎপৰতা বৃদ্ধি হৈছে ভাৰতীয় জনতা পাৰ্টি, তাৰ বিপৰীতে মিত্ৰজোঁটৰ দলসমূহো কিন্তু সমান্তৰালভাৱে আচলতে প্ৰস্তুতি চলাইছে। তেনে ক্ষেত্ৰত আৰু আমি ভাৰতীয় জনতা পাৰ্টীৰ যিহেতু বিষয়বীয়া শিক্ষক বিষয়বীয়া ইতিমধ্যে ইয়াত আছে, আৰু সাংসদ প্ৰদান বৰুৱাকে ধৰি ইয়াত স্থানীয় বিধায়ক শিক্ষামন্ত্ৰী ৰণোজ পেগু আছে, আমি তেখেতলোকৰ পৰা কিছু মন্তব্য জানিবলৈ চেষ্টা কৰিম। লোকসভা নিৰ্বাচনৰ ইতিমধ্যে আগতীয়া কুচকাবাজ আৰম্ভ হৈছে, ভাৰত মণ্ডপমত আপোনালোকৰ নেতৃত্বৰ ইতিমধ্যে যিটো ৰণকৌশল প্ৰস্তুত হৈছে দুটা দিনত কাৰ্য হৈছে, আৰু দেখা গৈছে যে যোৱাকালি আপোনালোকে ধেমাজি জিলাখনত বিভিন্ন বুথৰ সভা অনুষ্ঠিত কৰিছে, আজিও সভা অনুষ্ঠিত হৈছে, কেনেধৰণে কৰ্মকৰ্তাসকল আপোনালোকে আচলতে ইয়াৰ পৰা? আমাৰ এতিয়া তৃণমূল পৰ্যায়ৰ আজি আমি দলৰ কৰ্মীসকলৰ লগত সভা কৰিছোঁ, গতিকে যিটো উৎসাহ দেখিছোঁ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে পূৰা নিৰ্বাচনৰ কাৰণে তেওঁলোকে সাজু হৈছে, আৰু সেইখিনিকে আমি আজি ইয়াতে আলোচনা কৰিছোঁ। আৰু আমি দিল্লী মিটিং কৰি আহিছোঁ, আমাৰ কেনেকুৱা ধৰণৰ ৰাজনৈতিক বক্তব্য হ'ব, উন্নয়নৰ কোনখিনি কথা ক'ম, তো এই বিষয়বিলাক আমি বিশদভাৱে দলীয় কৰ্মকৰ্তাসকলৰ আগত আমি দাঙি ধৰিছোঁ, আৰু প্ৰধানমন্ত্ৰীয়ে যিবিলাক কথা কৈছে সেই বিষয়বিলাক আমি দাঙি ধৰিছোঁ। তো আজি মূল বিষয়টো হৈছে যে তৃণমূল পৰ্যায়ত ক'ৰবাত কিবা আমাৰ কমি আছে নেকি, এই বিষয়বিলাকৰ আজি এই সভাখন হৈছে। দেখিছোঁ যুঁজ পূৰা আছে, পাৰ্টি একদম ৰেডি আছে নিৰ্বাচনৰ কাৰণে। অসমৰ লোকসভা কিমানখন বিজেপি আসন লাভ কৰিব? বহুত ভাল হ'ব, এইটো তাত কোনো সন্দেহ নাই। মই আসনৰ হিচাপটো মই দিব বিচৰা নাই, কিন্তু আগতকৈ যে নিৰ্বাচন এইবাৰ আৰু বেছি ভাল হ'ব সেইটো নিশ্চিত। শিক্ষামন্ত্ৰীগৰাকী আছে, ইতিমধ্যে আগতীয়াকৈ যে নিৰ্বাচনী লোকসভা কুচকাবাজ আৰম্ভ হৈছে আৰু যথেষ্ট সংখ্যক দলীয় কৰ্মকৰ্তা আহিছে, আজি কেনেধৰণে? আজি আমাৰ বুথ সন্মিলন আছিল, আমাৰ প্ৰত্যেকটো বুথৰ পৰা দলৰ কাৰ্যকৰ্তাসকলক লৈ আমাৰ সাংসদ প্ৰদান বৰুৱা ডাঙৰীয়া, আমাৰ জিলা সভানেত্ৰী আৰু মই বুথ সন্মিলন অনুষ্ঠিত কৰোঁ। আৰু ইতিমধ্যে যি ৰাষ্ট্ৰীয় সন্মিলন অনুষ্ঠিত হৈ গ'ল, সেই ৰাষ্ট্ৰীয় সন্মিলনে যি দিক নিৰ্দেশনা দিছে, মাৰ্গদৰ্শন দিছে, এইখিনি তৃণমূল পৰ্যায়লৈকে লৈ যোৱাৰ কাৰণে প্ৰত্যেকজন দলীয় কাৰ্যকৰ্তাক সজাগ সচেতন কৰাৰ কাৰণে আমি বক্তব্য ৰাখোঁ। নিশ্চিতভাৱে যিহেতু আজি ৰাষ্ট্ৰীয় ভাৰতীয় জনতা পাৰ্টিৰ যি সন্মিলন অনুষ্ঠিত হৈ গ'ল, দুদিনীয়া এই সন্মিলনৰ পিছত ইতিমধ্যে নীতি নিৰ্দেশনা বা দিক নিৰ্দেশনা ইতিমধ্যে ৰোডমেপ ঠিক কৰা হৈছে, ঠিক কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। আৰু ইতিমধ্যে ইয়াৰ তৃণমূল পৰ্যায়ত যিসকল তেওঁলোকৰ বুথৰ কৰ্মকৰ্তাক লৈ আজি ভাৰতীয় জনতা পাৰ্টিৰ ধেমাজি সমষ্টিত এক প্ৰকাৰ আগতীয়াকৈ যেন লোকসভা নিৰ্বাচনৰ এক ছবি দেখা গৈছে, তেওঁলোকৰ কৰ্মকৰ্তাসকলে অতি উৎসাহেৰে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। নিশ্চিতভাৱে আগন্তুক লোকসভা নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ লগে লগে কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিগৰাকী কৰ্মীয়ে কিন্তু এক প্ৰকাৰ নিৰ্বাচনী যি আচলতে সভা, নিৰ্বাচনী তেওঁলোকৰ যি কূট কৌশল, তেওঁলোকৰ ৰণকৌশল থাকিব, অধিক তেওঁলোকে সক্ৰিয় হৈ নামি পৰা পৰিলক্ষিত হ'ব।